হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম টু ৰুমি জাখল। আজি মই আপোনালোকলৈ লৈ আহিছোঁ গাহৰি মাংসৰ আৰু এটা বইলৰ ৰেচিপি। এইটো মই কঁঠালগুটিৰ লগত কৰিছোঁ, বনাবলৈ একেবাৰে ইজি। তেন্তে আহক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। প্ৰথমে মই কঁঠালগুটিকেইটাৰ ওপৰৰ বগা বাকলিটো এৰাই পেলাই অলপ দেৰি পানীত তিয়াই থৈছোঁ, যাতে ৰঙা ছালটো যিটো হয় এৰাবলৈ সুবিধা হৈ যায়। আৰু এফালে মই ডাঙৰ চাইজৰ পিঁয়াজ দুটা এনেকৈ কাটি লৈছোঁ। এইটো মই মিক্সিত মাৰি ল'ম। ইয়াতে মই দুটা পিঁয়াজ দিছোঁ আৰু মান ধনিয়াৰ পাত ইয়াত দিছোঁ 6-7 খিলামান, লগতে দিছোঁ দুটা বিলাহী আৰু শুকান জলকীয়া দুটা দি দিছোঁ। ইয়াতে আপোনালোকে কেঁচা জলকীয়াও দিব পাৰে, শুকান জলকীয়াটো দিলে কালাৰটো অলপ ভাল হয়। এইখিনি মই গোটেইখিনি ধুনীয়াকৈ গ্ৰাইণ্ড কৰি ল'লোঁ। এয়া আমাৰ পেষ্টটো ৰেডি হৈ গ'ল। এতিয়া মই এটা কুকাৰ লৈছোঁ আৰু কুকাৰটোত মই একো তেল চেল দিয়া নাই, যিহেতু বইল ৰেচিপি হয় গতিকে তেল মই ইয়াত ব্যৱহাৰ নকৰোঁ। আৰু এতিয়া মই মাংসখিনি ইয়াত দি দিছোঁ। মোক বহুতে কয় আচলতে মাংসটো বইল কৰি লোৱাৰ কথা, মই অলপ গৰম পানীত ধুই লওঁ বনোৱাৰ আগতে, সেইটো কাৰণে মই এক্সট্ৰাকৈ আকৌ বইল কৰি নলওঁ। এতিয়া মাংসখিনি দিয়াৰ পাছত মই অলপ দেৰি চিমত ৰাখিয়েই গেছটো মাংসখিনি লৰাই থাকিম। এতিয়া মই ইয়াতে নিমখ অলপ দি দিছোঁ যাতে তেলটো ওলোৱাত সহায় হয়, কাৰণ তেলটো ওলালে খাবলৈ অলপ টেষ্টি হয় মাংসটো। 10 মিনিটমান সময় এনেকৈ কম জুইতে ভাজি থাকিব লাগিব তেলটো ওলোৱালৈকে, খালি মাজে মাজে লৰাই থাকিব যাতে লাগি নাযায় তলত। এতিয়া ইয়াতে মই আদা নহৰু পেষ্ট দিম 1 চামুচ আৰু এইখিনি ভালদৰে আকৌ মিলাই ল'ম। এইখিনি দিও শুকানে এনেকৈ অলপ দেৰি ভাজি থাকিম যাতে আদা নহৰু যিটো কেঁচা গোন্ধ সেইটো নাইকিয়া হৈ যায়। অলপ দেৰি মই ঢাকি দিছিলোঁ গেছটো, কিন্তু এতিয়া মই একেবাৰে কমাই ৰাখিছোঁ। আৰু এইখিনি এনেকৈ আৰু 10 মিনিটমান ভাজি ল'ব লাগিব, কাৰণ যিটো আদা নহৰু গোন্ধ সেইটো যাবলৈ অলপ টাইম লাগে, গেছটো যিহেতু কমাই থোৱা আছে গতিকে 10 মিনিট বা 15 মিনিট সময় লাগিব পাৰে ইয়াত। এতিয়া মই কঁঠালগুটিকেইটাও ইয়াতে দি দিছোঁ আৰু কঁঠালগুটিকেইটা দিয়াৰ পাছতো অলপ দেৰি এনেকৈ লৰাই পেলাই ভাজি থাকিম। এয়া চাওক মাংসখিনিৰ পৰা তেল ওলাইছে, এইটো মই 20 মিনিটমান হৈ গৈছে এনেকৈ ভাজি ৰখা। এতিয়া মই ইয়াতে মান ধনিয়া পিঁয়াজ বিলাহী যিটো পেষ্ট বনাইছিলোঁ সেইটো ইয়াত ঢালি দিম আৰু ঢালি পেলাই এইখিনি ভালদৰে আকৌ মিক্স কৰিম। আৰু পিঁয়াজখিনি ভালদৰে ভাজ খোৱালৈকে পুনৰ এইখিনি এনেকৈ কম জুইতে ভাজি থাকিব লাগিব। এইখিনি এইটো প্ৰচেছ কৰোঁতে কমেও আপোনাৰ 10 মিনিটমান আৰু লাগিব পাৰে, 10-15 মিনিট। জুইটো প্ৰথম অৱস্থাত অলপ বহাই দিব, কাৰণ যিহেতু পানী অলপ ওলাইছে, বিলাহী আৰু পিঁয়াজৰ পানী ওলায় যিহেতু, গতিকে এতিয়া এইটো সময়ত আপোনালোকে জুইটো বহাই ৰাখিব আৰু যেতিয়া পানীটো অলপ শুকাই যায় তেতিয়া জুইটো কমাই একেবাৰে কম জুইত ভাজি ভাজি এইটো পৰ্যায় পোৱালৈকে ভাজিব যাতে বিলাহীখিনি আৰু পিঁয়াজখিনি ধুনীয়াকৈ ভাজ খাই যায়। এয়া মোৰ ভজা হৈ গৈছে। এতিয়া মই ইয়াতে আলু এটা দি দিছোঁ, অলপ ডাঙৰকৈ টুকুৰা কৰি দিছোঁ, আপুনি নিজৰ ইচ্ছামতে দিব পাৰে, নিদিলেও কোনো কথা নাই। এতিয়া এইখিনি ভাজি হোৱাৰ পাছত মই ইয়াতে এফাল ভোট জলকীয়া দি দিছোঁ। জলকীয়াটো আপোনালোকে নিজৰ ইচ্ছামতে দিব আৰু এচামুচ সৰু চামুচ এখনে 1 চামুচ গাজ টেঙা দি দিছোঁ। এতিয়া ভালদৰে গোটেইখিনিকে আকৌ ভাজিম। 5 মিনিটমান এনেকৈ ভাজি লোৱাৰ পাছত এবাৰ ইয়াতে পানী ঢালিম। পানী কিন্তু সদায় গৰম পানী ইউজ কৰিব, ঠাণ্ডা পানী নিদিব, যিহেতু এইখিনি আমি ভাজি আছোঁ, ঠাণ্ডা পানী দি দিলে সিজাত অলপ প্ৰব্লেম হৈ যায়, গতিকে সদায় গৰম পানী ইউজ কৰিব আৰু জোলটো যিমান ৰাখিব বিচাৰে সিমানটো পৰ্যন্ত পানী দিলেই হ'ল, মই বহুত বেছি নাই দিয়া। আৰু এতিয়া কুকাৰৰ ঢাকনখন লগাই মই 6-7টামান চিটি অহালৈকে এইখিনি সিজিবলৈ দিম। 6টা হুইচেল দিয়াৰ পাছত মোৰ এয়া গাহৰি মাংস কঁঠালগুটিৰ লগত বনোৱা ডিছটো ৰেডি হৈ গ'ল।
দেখি বাৰু লোভ লাগিছেনে আপোনালোকৰ খাবলৈ, কিন্তু বিৰাটেই টেষ্টি হয়। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। আৰু নতুন নতুন ৰেচিপি লৈ আপোনালোকৰ মাজলৈ আকৌ আহিম। আজিলৈ আহিছোঁ, নমস্কাৰ।